হেল্ল' এভৰিওৱান, আজি এটা মিনি ব্লগ লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আৰু এয়া মই কণবিলাহীৰ সৈতে কচু আজি বনাই দেখাম, চাওকচোন। এয়া ধুনীয়াকৈ কচুখিনি মই একদম ধুই গুচাই পূৰা চাফ চিকুণ কৰি ললোঁ ধুনীয়াকৈ। বহুত ধুনীয়া মায়ে দি পঠিয়াইছিল। আৰু তাৰ লগতে এয়া দেখিছে কণবিলাহী, ঘৰতে লগা বিলাহী। তো আহক মই কেনেকৈ বনাওঁ দেখুৱাওঁ। কেৰাহী এখন পাতি দিছোঁ, ইয়াতে এতিয়া মই তেল দিম। তেলটো অকণমান দিব, তাৰপিছত গৰম এইখিনি ধুনীয়াকৈ ধুই মেলি মই একদম টুকি থৈ দিছোঁ এটা খৰাহী। তাৰপিছত এয়া কণবিলাহী, লাৰ লগতে আছে ঘৰৰ বিলাহী, ডাঙৰ বিলাহীটো। কণবিলাহীটো ঘৰৰে বাৰু। ইয়াৰ লগতে মই ইয়াৰ পিঁয়াজ লৈছোঁ, তিনিটা কাটি লৈছোঁ। তাৰপিছতে তেজপাত অকণ লৈছোঁ, শুকান জলকীয়া আৰু ইয়াৰ এটা নহৰু মই খুন্দোনাতে পিচি থৈ দিছোঁ, জাষ্ট ব্যৱহাৰ কৰি চাই থাকোঁ। ইয়াতে মই প্ৰথমতে অকণমান, বেছি নহয় অকণমান, চেনি ব্যৱহাৰ কৰিছোঁ। তাৰপিছত পিঁয়াজখিনি এয়া ভাজি ল'লোঁ ধুনীয়াকৈ। তাৰপিছতে এয়া টুকি থোৱা কচুখিনি মই দি দিলোঁ আৰু ধুনীয়াকৈ অলপ সময় প্ৰথমে কচুখিনি তেলতে ভাজি ল'ব লাগিব। এয়া কচুখিনি মই অলপ ভজা হৈ গৈছে। তাৰপিছতে ইয়াতে মই এতিয়া যিখিনি কণবিলাহী সেইখিনি ইয়াতে দি দিছোঁ। অলপ সময় ভাজি ল'ব লাগে ধুনীয়াকৈ, খাই বহুত টেষ্টি হয়। আদা নহৰু পেষ্ট অকণ আৰু কেইটামান কেঁচা জলকীয়া দি দিছোঁ। আপোনালোকৰ জ্বলাটো আপোনালোকৰ সোৱাদমতে দিব, জ্বলা যিমান খায়। এয়া নিমখ দিছোঁ, তাৰপিছতে এয়া হালধি অকণমান দিছোঁ আৰু যিখিনি মচলা ব্যৱহাৰ কৰিম সেয়া দেখাইছোঁ। ইয়াত জিৰা গুড়ি দিছোঁ মই আধা চামুচ, ৰঙা গুড়া দিছোঁ অকণমান, তাৰপিছতে ইয়াত ধনিয়া পাউডাৰ আৰু অকণমান মই মিট মচলা আৰু আজৱাইন অকণো দি দিছোঁ। আৰু তাৰপিছতে এইখিনি অলপ সময় ভাজিব লাগিব, খাবলৈ বহুত সোৱাদ হয়, এবাৰ খাই চাবচোন। এইখিনি মই বহুতখিনি সময় ভাজিলোঁ। তাৰপিছতে এয়া চাওক, অকণ মসৃণ হৈছে এই বস্তুখিনি। অলপ সময় ভাজিব লাগে কচুটো, তেতিয়া তাৰ সোৱাদটো বহুত বেছি হয়। আৰু এই টাইমটোত কচুৰ সোৱাদটো বহুত টেষ্টি হয়, মানে গৰমো নহয় ঠাণ্ডাও নহয়, বহুত মিঠা লাগিছে খাই পেলাই। এয়া দুপৰীয়া সাজৰ কাৰণে মোৰ কচু ৰেডি হৈ গ'ল। চ' এতিয়া আপোনালোকক মোৰ দুপৰীয়াৰ থালিখনৰ সৈতে কচুখিনি দেখুৱাই আছোঁ। এয়া দুপৰীয়াৰ ভাত সাজ মোৰ ৰেডি। ভাত দিলোঁ, তাৰপিছতে এয়া লাও আৰু আলু অকণমান ভাজিছিলোঁ, সেয়াও দি দিছোঁ। আৰু তাৰ লগতে এয়া কচু, ধুনীয়াকৈ টেষ্টি হৈছিল, বহুত খাই ভাল লাগিছিল। এয়া হ'ল মাছৰ কণী, তাৰপিছত সৰু সৰু মাছ আছিলে, সেয়াও অকণমান ভজা। আৰু এয়া মেচা টেঙা পাতৰ সৈতে মই মাছৰ টেঙা জোল বনাইছিলোঁ। এয়া স্কচ আৰু আলু দি পেলাই বনাইছিলোঁ। চ' দুপৰীয়াৰ মোৰ ভাত সাজ ৰেডি। নেমু জলকীয়া লৈ পৰিৱেশন কৰি বহুত ভাল লাগিল। আজি মোৰ মিনি ব্লগটো চাই আপোনালোকক কেনেকুৱা লাগিল জনা।